ঐশ্বরিক শক্তিৰ কথা আমি প্ৰায়ে শুনো, বিশ্বাস কিছু সংখ্যকেহে কৰোঁ। অৱশ্যে নিজৰ জীৱনত চমৎকাৰ হোৱা দেখিলে আমিও তবধ মানিম, আমিও বিশ্বাস কৰিবলৈ বাধ্য হ'ম ঈশ্বৰৰ ঐশ্বৰিক শক্তিক। ঈশ্বৰ, আল্লাহ, খ্ৰাইষ্ট, মানুহে দিয়া নামহে মাথো, এয়া আমি কোৱা কথা নহয়। এই কথাত বিশ্বাস ৰাখে হজৰত পীৰ দৰগাহ শ্বৰীফ অৰ্থাৎ উলুবাৰী মাজহাৰৰ সভাপতি ছাইদ আব্দুল কৰিমে। মোৰ নাম ছৈয়দ আব্দুল কৰিম খাদিম, হজৰত পীৰ হজৰত জাহিৰ অলিয়া খোৱাজগান উলুবাৰী মাজাৰ। এইটো বাবাৰ আপোনাৰ স্থাপনা হৈছিলে 1948। তেতিয়াৰ পৰা মানে হিন্দু মুছলিম শিখ ইছাই সব ধৰ্মৰ মানুহ ইয়াতে আহিব ধৰিলে। তো মোৰ নানা আহিছিলে আজমেৰৰ পৰা, তেখেতৰে নিৰ্মাণ কৰিছিলে বাবাৰ। তো ড্ৰিম দেখি সপোন দেখি আহিলে, হা, তাৰপিছত ইয়াতে সেৱাচুতি কৰিলে, তাৰপিছত মানে মানুহ আহিব ধৰিলে। তেতিয়াৰপৰা মানে হিন্দু মুছলিম শিখ ইছাই আমাৰ বিভিন্ন জাতি মানুহ ইয়াতে আহে আৰু ধূপ মম জ্বলায় আৰু চাদৰ চঢ়ায়, ফুল চঢ়ায় আৰু মনৰ আশা যি খোজে পায়। আমাৰ ষ্টুডেণ্টবিলাক আহে, আমাৰ বেমাৰী হ'লে আহে, মানে বিভিন্ন মানে মুচিবত যাৰ যি মানে মুচিবত আছে, আশা আছে, সেই লৈ আহি কেনে ইয়াতে একেলঠাৰে সাত দিন আহে, কোনোবা তিনিদিন আহে, কামটো পূৰা হয়, পূৰণ হৈ যায়, কামটো হৈ থাকে। আৰু শুকুৰবাৰ অলপ বেছি হয় আৰু বৃহস্পতিবাৰে অলপ কম হয় আৰু অন্য দিনেও মানুহ আহি থাকে। আৰু এনে কৰোণা টাইমত কমিছে, বাকী এতিয়া মানুহ আগৰ পৰা আহে, আজিলৈ আহি আছে। আৰু এইটো মই ভাবিছোঁ যে চলিব, এইটো পীৰ আছে, পীৰ দৰগাহ হজৰত জাহিৰ অলিয়া খোৱাজগান, তেওঁৰ মহিমা আছে, তেওঁৰ পামৰ আছে, তেওঁৰ দিয়া ই আছে, এইটো সেইকাৰণে মানুহটো আশা পূৰ্ণ হয়, সেইকাৰণে মানুহ আহে। আৰু সাম্প্ৰদায়িকতাত বিশ্বাস ৰাখেনে আপুনি? যদি ৰাখে বোধ কৰোঁ এই প্ৰতিবেদনটো চাই ভাল পাব। মন্দিৰ হওক, মছজিদ হওক, বাহিৰৰ পৰা মন্তব্য আগবঢ়োৱাৰ পূৰ্বে যদি আমি ভিতৰলৈ সোমাই যাওঁ, আমি দেখিম এই যে মছজিদটোৰ ভেটিটো থাকে, সেই ভেটিটোৰ বাহিৰতহে সাম্প্ৰদায়িক বিভাজন, ভিতৰত কিন্তু সকলো মানুহ একেই। জাতি ধৰ্ম নিৰ্বিশেষে সকলোৰে ইয়াত স্থান আছে, সকলোৰে মনোবাঞ্ছা পৃথক, কিন্তু আহে একেই ঠাইলৈ। নমস্কাৰ, মই গীতা দাস, মোৰ চানমাৰী অভিনগৰ ঘৰ। আৰু ইয়াতে আহি মই মোটামুটি জুলাই মানৰ পৰা আহিছোঁ, এইবছৰত আহিছোঁ। আহি খুব বেছি মানে মই যিখিনি মানে আহিছোঁ, মোৰ এটা বিশ্বাস হৈছে যে মই কিছু কিছু মানে মানে অলপ ভাল লাগিছে, মনটো যদি অলপমান কিবা মানে অশান্ত হৈ আছে বা কেতিয়াবা শান্তিৰ কাৰণে মই আহিছোঁ। আৰু মই ভাবোঁ এইখিনি কৰি পেলাই ভালো লাগিছে, বা ইয়াতে মাদ্ৰাছত আহি যদিও শুনি আহিছিলোঁ, ইমান বছৰে অহা নাছিলোঁ, কিন্তু আমাৰ এখেতে আহিছিল, মোৰ হাজবেণ্ডে আহিছিল, বহু বছৰ আগতে আহিছিল, কিন্তু ভাল লাগে বুলি ক'লে মোকো আনিলে। মোক এতিয়ালৈকে আহি আছোঁ, যোৱা সপ্তাহ দুই সপ্তাহ অহা নাছিল, কিন্তু মনটো কিবা বেয়া লাগি আছিল, কিন্তু আজি আহি খুবেই ভাল লাগিছে। সেইটো কাৰণে আৰু আহি কিবা ভাল লাগিছে, সেইটোৰ কাৰণে আৰু মই বোলো কিবা এটা যদি ভগৱানে দিয়ে, অকল ভগৱান বুলিতো কথা নাই, আমাৰ আল্লাহ বা মাদ্ৰাছ বা খ্ৰীষ্টান ধৰ্ম বা আজি সব ধৰ্মই একে, মানে আমাৰ গুৰু একেজনে, খালি আমাৰ মানুহখিনিহে মানে বেলেগ বেলেগ ভাগ কৰিছে। আৰু মানুহ আমি যদি একেই হয়, আমি নিশ্চয় আমি ধৰ্মত চবতে যাব পাৰোঁ, হিন্দু মুছলমান বুলি ইয়াতে কোনো কথা নাই। আৰু আমি চবতে যদি ভগৱান বিচাৰোঁ, আমি ইচ্ছা কৰিলে আমি বাধ্যমতো ল'ব পাৰোঁ। ঠিক তেনেকুৱা ধৰণৰ মানে বস্তুবিলাক আহি থাকে, সেইকাৰণে আমি ভাবি ইয়াতে আহি অলপমান যাতে মনৰ শান্তি পাওঁ, বা ঘৰত যাতে কিবা কিবি যিটো আমি ভাবি আছোঁ, বা ধৰি লওক ঘৰখন যদি কিবা এটা হৈ আছে, অশান্ত হৈ আছে, যাতে শান্তি পৰিৱেশটো আহে। কিছু কিছু অলপমান মানে ধৰি লওক মনৰ কিবা ধৰি লওক পৰিৱেশগিলা যদি অলপমান কিবা অলপ বেয়া লাগি আছে, বা ঘৰৰ যদি কিবা অশান্তি অশান্তি হৈ আছে, মই ভাবোঁ অলপমান মোৰ মনেদি অলপমান কিবা মোৰ বিশ্বাস আছে আৰু। আৰু সেইকাৰণে মই আহি এটা খুবেই ভাল লাগিছে মাদ্ৰাছত আহি। নাই নাই, এতিয়ালৈকে মই সেনেকুৱা সন্মুখীন হোৱা নাই বা মই পৰিও পোৱা নাই পৰিস্থিতিত, কিন্তু এতিয়ালৈকে মই ইয়াতে আহিছোঁ যদিও কোনোবা যদি দেখিছে যদি মই একো হেৰি কৰা নাই, কাৰণ কিয় ধৰ্ম মানুহৰ সদায় এটাই, খালি মানুহখিনিয়ে আমাক ধৰি লওক ভাগ ভাগ কৰিছে, ধৰি লওক আমাৰ হিন্দু মুছলমান বা এইখিনি বিভিন্ন ধৰণৰ জাতি যিয়ে নহওক, কিন্তু তেওঁ এটাই যে ভগৱান ভগৱানেই, তেওঁৰ মনত হয়তো আল্লাহ, আমাৰ মনত হয়তো ভগৱান, আমাৰ মনত হয়তো খ্ৰীষ্টান ধৰ্ম, কিন্তু বস্তুটো একেটাই। আপুনি যদি কেতিয়াবা উলুবাৰী মাজাৰলৈ আহিছে, আপুনি নিশ্চয় ইয়াৰে পৰিৱেশটো লক্ষ্য কৰিছে।
আচহুৱা যদি সত্য যে এই মাজাৰটোত 80% হিন্দু মানুহৰহে আগমন ঘটে, বিশ্বাস কৰিবলৈ ইমান টানো নহয়। চাবলৈ গ'লে ভালেই লগা কথা এটা। একচুৱেলি তাৰমানে কি, উলুবাৰী যোনটো মাজাৰ, অকল মই উলুবাৰী মাজাৰ বুলি নকওঁ, আজমীৰ শ্বৰীফ আছে, য'তে আপুনি দৰগা শ্বৰীফত যায় তাতে 50% ওপৰত মানে পাৰ্চেণ্টেজ হিন্দু মানুহে যায়। কাৰণ ইয়াতে তাৰমানে একচুৱেলি যিখিনি মানে ইয়াত বহুতখিনি ফল পোৱা যায়। আৰু আপোনাৰ ধৰক মানে মইতো একদম বহুত সৰুৰ পৰাই ইয়াত আহিছোঁ, আহিলে যিখিনি মানস কৰা যায় সেইখিনি পোৱা যায়। আৰু একচুৱেলি আমাৰ যোনটো ধৰ্মৰ কথা আহে হিন্দু মুছলিম, এইটো সাম্প্ৰদায়িক মিছা কথা। একচুৱেলি মানে কি, চব ধৰ্মই একে, আল্টিমেটলি চবে ছুপাৰ পাৱাৰকে বিশ্বাস কৰে। তাৰে মাজৰ কিছুমান পলিটিক্সৰ মানুহ বা পলিটিচিয়ানে হওক বা কিছুমান ধৰক কিছুমান মানুহ থাকে অশান্তি হোৱাটো বিচাৰে, তেওঁলোকে এইবিলাক সৃষ্টি কৰে। একচুৱেলি আমাৰ হিন্দু হওক মুছলিম হওক খ্ৰীষ্টান চব একেই হয়। আৰু আমি এটা ছুপাৰ পাৱাৰক বিশ্বাস কৰিব লাগে, কিয়, আমাৰ ডিচিপ্লিনটোৰ কাৰণে, গতিকে আমাৰ ডিচিপ্লিনটো লাগে। আৰু বিশেষকৈ স্পেচিয়েলি অসমত কিন্তু যিটো দেখিছোঁ, অসমত বহুত মানে ধৰক হিন্দু মুছলিমৰ মিল আছে। কিয় মিল আছে, মই নিজে হাজোত পোৱামক্কাত গৈছোঁ, পোৱামক্কাত কেতিয়াবা গ'লে আপোনালোকে গম পাব, পোৱামক্কাত মানে হিন্দু মানুহখিনি যিখিনি যায় তেওঁলোকে পোৱামক্কাতো যায়, এইফালে হয়গ্ৰীৱ মাধৱ মন্দিৰতো যায়, আৰু মুছলিম মানুহখিনিও পোৱামক্কাত গৈ আকৌ কেদাৰলৈকে আহে। গতিকে তাতেতো আমি গ'লে আমি বেছিয়ে ফেচিলিটি পাওঁ। আৰু এটা আমাৰ বিশ্বাস, এনেকুৱা মোৰ এটা বিশ্বাস, মোৰ এইটো খুলি গৈছোঁ, ধৰক যিকোনো যদি মছজিদত যাওঁ বা মই হিন্দু মানুহ, কিন্তু মোক মুছলিম মানুহতকৈ মোক ফল বেছি দিব, কাৰণ মই বেলেগ ধৰ্মৰ মানুহ হয় ইয়াত আহিছোঁ, যেনেকৈ আমি আলহীক বেছি মৰম কৰোঁ। গতিকে মোৰ এইটো বিশ্বাস মোৰ স্কোপ চব থাকে। এতিয়া ধৰক মই ইয়াতে যেনেকৈ আহিছোঁ মাজাৰত, গতিকে মই বিশ্বাস কৰোঁ আমাক ফল বেছি দিব, কাৰণ আমি ধৰক হিন্দু মানুহ হয়, আমি ইয়াত আহিছোঁ, গতিকে বিশ্বাস কৰিছোঁ, আৰু সেইটোৱেই আৰু। আৰু একচুৱেলি হিন্দু মুছলিম বুলি এইবিলাক যিবিলাক কমিউনিয়েল এইবিলাক আমাৰ ক্ষেত্ৰত মানে মোৰ হিচাপত মিছা, এইবিলাক কৰিব নাপায়। কিছুমান কথা ৰাজনৈতিক অংকতেই হোৱাই, যেনে সাম্প্ৰদায়িকতা, ধৰ্ম বিভাজন, হিন্দু মুছলমানৰ মাজৰ কাজিয়া, এই কথাবোৰে যিদিনা আপোনাৰ মোৰ মগজুত শিপাব, সেইদিনা হয়তো সকলো একেই হৈ নাথাকিব। সেয়ে কওঁ, এতিয়াও সময় আছে, উদাহৰণ আমাৰ মাজতেই আছে, পাহৰি নাযাব। এইখন শংকৰ আজানৰ দেশ।